এটা শুদ্ধ ৰাতিপুৱা খুব সুন্দৰ ফুলৰ দোকান ফল মূল প্ৰসাদ মন্দিৰত দিবলৈ হলে আজি আপোনালোকক লৈ আহিছো হেল্ল' এভৰিওৱান আজি 2023 বৰ্ষ নতুন বছৰৰ প্ৰথম দিনটোত বৰ্মনছ ব্লগলৈ স্বাগতম জনাইছো পোনপ্ৰথমে আপোনালোকক বৰ্মনছ ব্লগৰ তৰফৰ পৰা আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰ সকলোটি সদস্যলৈ ইংৰাজীৰ নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জনালো আশা কৰো নতুন বছৰটোৱে সকলোৰে দিনবোৰ ভালে ভালে পাৰ কৰে ভগৱানে মংগল কৰক সকলোৰে নতুন ভিডিঅ'লৈ সুন্দৰ পৰিৱেশ চাই লওক ফ্ৰণ্টত এটি সুন্দৰ ফ্ৰেছ মৰ্ণিং আজি আপোনালোকক লৈ আহিছো মহাদেৱৰ ওচৰলৈ নগাঁও জিলাৰ অধীনত থকা পুৰণি গুদামৰ ওচৰত মূল পিছফালে থকা শিৱলিংগটো আপোনালোকে দেখিছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ শিৱলিংগ ডাঙৰ তথা ওখ শিৱলিংগ এই শিৱলিংগটোৰ বিষয়ে বিশেষ ক'বলৈ আপোনালোকক দৰকাৰ নাই তথাপি মই কিছুমান ইম্পৰ্টেণ্ট কথা আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিম ইয়াৰ হিষ্ট্ৰী কেনেকৈ ষ্টাৰ্ট কৰিলে আপোনালোকে দেখিছে এই বাস্তুশিল্প এই বাস্তুশিল্পৰ কাৰণে ইম্পৰ্টেঞ্চটো বহুত বেছি তথা ই বহুত আকৰ্ষিত গতিকে জোতা খুলিব লাগিব ভিতৰত জোতা নিব নোৱাৰে মোজাও পিন্ধি যাব নোৱাৰে কিন্তু আহক ভিতৰলৈ গৈ থাকোঁ খুব সুন্দৰ পৰিৱেশ কিন্তু দেই 126 ফিট উচ্চতাৰে এই শিৱলিংগটোৱে পৃথিৱীৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে আপোনালোকে চাকি বন্তি য'তে ত'তে জ্বলাব নোৱাৰিব এয়া চাওক ইয়াতে চাকি বন্তি লগোৱাৰ কাৰণে সুকীয়া খুব সুন্দৰকৈ ইয়াতে এইটো ঘৰ বনাই দিছে ইয়াতে ৰেক চেকবিলাক আছে আপোনালোকে চাকি বন্তিবিলাক ইয়াতহে দিব পাৰিব য'তে ত'তে চাকি বন্তি লগাই পৰিৱেশ দূষিত কৰিব নোৱাৰিব এয়া হৈছে বন্তি গৃহ ইয়াতে আহি আপোনালোকে বন্তি জ্বলাব লাগিব ধূপ ধূনা ইয়াতে লগাব লাগিব তাৰপিছতে আহি এটা সুন্দৰ লাইন ফ'ল' কৰিব লাগিব আৰু লাইনটো ফ'ল' কৰি এই শিৱলিংগৰ ফলেৰে ভিতৰত যি মন্দিৰ আছে বা পূজা অৰ্চনা কৰা হয় তাত আপোনালোকক লৈ যোৱা হয় কেমেৰা ভিডিঅ'গ্ৰাফি এইবিলাক এলাও নাই নকৰিলোঁ তাৰপৰা ওলাই গুচি আহিছোঁ এই শিৱলিংগ একচুৱেলি ভৃগুগিৰি মহাৰাজ বুলি এজন আচাৰ্য আছিলে তেওঁ 2003 চনতে ইয়াতে আহি পেলাই এই শিৱলিংগ প্ৰতিষ্ঠা কৰিছিলে ইয়াৰ দুৱাৰ আৰ্টিষ্টিক সুন্দৰ কাঠত কাটি উলিয়াইছে এতিয়া চব কাঠ বা চেগুন কাঠ যেনেকুৱাই হ'ব ধুনীয়া লাগিছে এইটো হৈছে ক্ৰাফ্টমেনশ্বিপ আচ্ছা মই এটা কথা কৈ দিছো 22 ফেব্ৰুৱাৰীৰ পৰা 25 ফেব্ৰুৱাৰী 2021লৈকে তিনিদিনীয়া কাৰ্যসূচীৰে 108টা যজ্ঞ কৰি পেলাই এই শিৱলিংগটোক মুকলি কৰিছিলে য'ত তামিলনাডুৰ পৰা 250জনৰো অধিক পূজাৰী ইয়াত আমন্ত্ৰণ জনাই আনিছিলে সেই যজ্ঞ কৰিবলৈ চাওক পাৰ্কিঙৰ কাৰণে কোনো অসুবিধা নাই ইয়াতে বহুত পাৰ্কিং সুন্দৰকে ফ্ৰী পাৰ্কিং আপোনালোকে পাব আৰু কিছু কিছু জেগাত নো পাৰ্কিঙো দিয়া আছে নো পাৰ্কিঙত আৰু গাড়ী ৰাখিব নোৱাৰিব পাৰ্কিঙৰ সুবিধা আছে বহুত এভেইলেবল স্পেচ আছে চাওক মাৰ্বল মাৰ্বল মাৰ্বলৰ টাইলছ লগোৱা আছে সেইবিলাক কিন্তু গৰমৰ দিনত বহুত গৰম হৈ যায় ইয়াৰ চাওক ইমান ওখ এয়া চাওক মোৰ বাহ ময়ে ইয়াত বাহ লৈছে বাহ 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 তিনিখন মোৰ বাহ দেখিবলৈ পাইছো যদিও ফেব্ৰুৱাৰী 2021ত ইয়াক মুকলি কৰি দিয়া হৈছিলে দুৰ্ভাগ্যবশতঃ এপ্ৰিলৰ 20 তাৰিখত যিটো নৰ্থ ইষ্টত এটা বৃহৎ ডাঙৰ ভূমিকম্প হৈছিলে সেই ভূমিকম্পত এই শিৱলিংগৰ অকণমান হাত মেলিছিলে কিন্তু বৰ বিশেষ ইয়াতে ইম্পেক্ট হোৱা নাই চ' ইঞ্জিনিয়াৰিং ডিফিকাল্টিজ বা ইঞ্জিনিয়াৰিং লেকিং বুলিয়ে ক'ব লাগিব যাৰ কাৰণে এই শিৱলিংগত পাত মেলিছিলে য'ত আপোনালোকে মৌৰ বাঁহ দেখিবলৈ পাইছে সেই মৌৰ বাঁহতে আপোনালোকে এই পাত দেখিবলৈ পাব এয়া হৈছে এক্সিট সেইফালদি এণ্ট্ৰি আপুনি লাইন ধৰি পেলাই এণ্ট্ৰি কৰিব লাগিব আৰু ইয়াতে পূজা অৰ্চনা ইয়াতে হ'ব তাৰপিছত ইয়াৰ পৰা ওলাই আহিব লাগিব আহি পেলাই ইয়াত ফুট দি থকা হয় ইয়াতে আপোনালোকে ফুট ল'ব পাৰিব এয়া চাওক এটা ফুট ময়ো লৈ লৈছো চন্দনৰ ওম নমঃ শিৱায় ওম নমঃ শিৱায় আগত দেখালো আপোনালোকক সেইফালে বন্তি ঘৰ সেইটো এটা চাইডত কালী মন্দিৰ বিভিন্ন চাইডৰ পৰা দেখালো আমাৰ কাৰণে এটা গৌৰৱৰ কথা ভাল লাগে আমাৰ অসমবাসী ৰাইজৰ কাৰণে এইটো এটা সৌভাগ্যৰ কথা কি অসমতো ইমান ধুনীয়া পৃথিৱীৰ ভিতৰত আটাইতকৈ মনোমোহা আৰু আনকমন এক্সেপশ্যনেল বস্তু এটা প্ৰতিষ্ঠা কৰি উলিয়াইছে আহক আপোনালোকে আহি ইয়াৰে পৰিৱেশ এই পৰিৱেশত আপোনাৰ প্ৰিয়জনৰ লগত আহি বন্ধু বান্ধৱ ৰিলেটিভ ফেমিলি মেম্বাৰৰ লগত আহি ইয়াৰে সুন্দৰ পৰিৱেশ উপভোগ কৰক বেছিক কথাখিনি মই কৈয়ে দিলোঁ আপোনালোকক আৰু মেইনলি মহা মৃত্যুঞ্জয় মন্দিৰ ইয়াৰ নামাকৰণ কিয় কৰা হৈছে এই কথাটো মই আপোনালোকক অকণ কৈ দিছোঁ গুৰু শুক্ৰাচাৰ্যই মহা মৃত্যুঞ্জয় মন্ত্ৰ ইয়াতে প্ৰদৰ্শন কৰিছিলে তাৰ লগতে এই সংগতি ৰাখি গুৰু ভৃগুগিৰি মহাৰাজে 2003 চনত শিৱলিংগক ইয়াত প্ৰতিষ্ঠা কৰিছিলে এইয়া চাওক বহুত মানুহৰ ভিৰ লাগে মানুহে আহে পূজা অৰ্চনা কৰে আশীৰ্বাদ লয়
ভগবানের ওসর এই মোর বাহকেখানে কিন্তু একটা বিশেষ আকর্ষণ হয়ে পড়ছে ইয়ার খুব আপনাদের ভিডিওটা চাই ভাল পাইছে যদি ভাল পাইছে কাইন্ডলি লাইক শেয়ার কমেন্ট করে দিব বর্মনস ব্লগের ভিডিও যদি নতুন করে আপনাদের ওয়াচ করে আছে তেন্তে কাইন্ডলি চ্যানেলটা সাবস্ক্রাইব করে রাখব এইয়া চাওক পাৰ চৰাইৰ ঘর বনাই লৈছে আশা করছো সকলে এনেকা ধরনের এসেটবিল সুন্দর ভক্তরে ভিড় লাগি যায় আর আজি বহুত ভিড় হব সানডে আর সোমবারে বহুত ভিড় হয় চাওক দেখালো আজি আপনার পৃথিবীর আটাইতক ওখ শিবলিঙ্গ তো আমার কারণে একটা গৌরবর কথা হয় আশা করছো আপনাদের ভিডিওটি চাই ভাল পাইছে মরম দিব স্নেহ দিব সাপোর্ট করব গাইডেন্স দিহা পরামর্শ দিব যাতে আমি পারফেক্টলি আগলৈ আগবাহি থাকিব পাৰো আপোনালোকৰ কাৰণে বিভিন্ন ঠাইৰ বিভিন্ন ভিডিও প্রস্তুত কৰি উলিয়াব পাৰো প্ৰতিশ্ৰুতি দিছো আকৌ এটি নতুন ভিডিওৰ হৈতে আপোনালোকক অনতি পলমে লগ পাম মাগিছো বিদায় ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই